Namaskar. Priyodor Hawks, Swagatam Janaisu, Assam Talksor Bishesh Onusthan, excuse me, Loi. আজি মই এটা সন্ধ্যা পৰিবেশৰ মাজত উপস্থিত আছো সন্ধিয়া আহিছে নামি সময় কানিমুনি আৰু উজলিছে জ্যোতি চিত্ৰবন উজলিছে জ্যোতি চিত্ৰবন ইয়াত ছবিৰ মহোৎসৱ হৈছে সকলো সংস্কৃতি প্ৰেমী ৰাইজে অসমৰ সংস্কৃতি ভালপোৱা ৰাইজ ঢাপলি মেলিছে জ্যোতি চিত্ৰবনলৈ অসমৰ কলাক্ষেত্ৰলৈ কিয়নো ইয়াতেই ন পুৰণি ছবিৰ সংমিশ্ৰণ হৈছে আৰু এই ছবিৰ সংমিশ্ৰণ যেতিয়া হয় তেতিয়া অসমৰ স্বনামধন্য শিল্পীসকলে ভিৰ কৰেহি অসমৰ অভিনেতা অভিনেত্ৰীসকলে ভিৰ কৰেহি সংগীতৰ লগত জড়িতসকলে ভিৰ কৰেহি আৰু লগতে যেতিয়া মই এই অনুষ্ঠানৰ মাজেৰে প্ৰথমবাৰৰ বাবে আসাম টক্সৰ এক্সকিউজ মিট যেতিয়া মই লগ পাম এগৰাকী মোহময় অভিনেত্ৰী তেতিয়া মোৰ মনটো সঁচাকৈ ভাল লাগে আৰু মই স্বাগতম জনাবলৈ অধীৰ হৈ পৰোঁ আৰু তেওঁৱেই হৈছে মোৰ প্ৰথম আজি অতিথি আইমী বৰুৱা অসমৰ মোহময় অভিনেত্ৰী মোৰ অতি প্ৰিয় অসমৰ জনপ্ৰিয় অভিনেত্ৰী নমস্কাৰ স্বাগতম জনাইছোঁ নমস্কাৰ ধন্যবাদ আৰু বা আজি মই জ্যোতি চিত্ৰবনত উপস্থিত আছোঁ জ্যোতি চিত্ৰবন বুলি কোৱাৰ লগে লগে চিনেমাৰ ৰংগমঞ্চ এখন চিনেমাৰ পটভূমি য'ত জিলিকি উঠে আৰু আপোনাক লগ পাইছোঁ অতি আনন্দিত সুখী হৈছোঁ যে আইমী বৰুৱাক লগ পাইছোঁ বা আপোনাৰ প্ৰথমতে অনুভৱটো কেনেকুৱা এই মহোৎসৱক মই খুব বেছি সুখী প্ৰথম বছৰ যেতিয়া হৈছিল যোৱা বছৰো খুব ওতঃপ্ৰোতভাৱে জড়িত আছিলোঁ যিমানকেইখন ছবি পাৰোঁ চাইছিলোঁ মই ভাবোঁ যে অসমৰ বাবে এই গৌৰৱৰ কথা যে গোটেই পৃথিৱীৰ চলচ্চিত্ৰসমূহ আমি এটা ঠাইলৈ আমাৰ নিজৰ ঠাইলৈ লৈ আহিছোঁ আৰু ইমান সুন্দৰ সুন্দৰ ছবি নিৰ্বাচন কৰি আনিছে আমি আমাক চাব পৰা উপভোগ কৰিব পৰা সুযোগকণ দিছে তাৰ বাবে মই জ্যোতি চিত্ৰবনৰ লগতে ইয়াৰ লগত জড়িত উদ্যোক্তা প্ৰত্যেককে ধন্যবাদ জনাইছোঁ তাৰে কিছু অংশ ধন্যবাদ ময়ো পাম কাৰণ মই অলপকে জড়িত মই ফিল্ম ফেটাৰ্নিটিত অলপ জড়িত হৈ আছোঁ সাধাৰণ সম্পাদিকা তাৰে গতিকে মই গোটেই অসমবাসীকো আচলতে অনুৰোধ কৰোঁ আজি যেতিয়া যিহেতু দুই তিনিটা দিন গৈছে সকলো আহক এনেকুৱা কিন্তু এনেকুৱা এটা পৰিৱেশ মই ভাবোঁ আমি গোৱাত আগতে পাইছিলোঁ গোৱাৰ এই পৰিৱেশটো অসমলৈ আনিছে সঁচাকৈ আমাৰ কাৰণে আনন্দৰ কথা আৰু বিশেষকৈ এই দিনকেইটাত আপুনি চাই থকা মানে উৎসৱমুখৰ পৰিৱেশটো সঁচাকৈ কলাক্ষেত্ৰত বা জ্যোতি চিত্ৰবনত সকলোফালে মানে উজ্বলি আছে আৰু ভাল লগা কথা যে মানে 50খনতকৈ অধিক দেশৰ প্ৰায় 100খনতকৈ অধিক চিনেমা আহিছে আৰু ছবিসমূহৰ আটাইতকৈ ভাল লগা কথা যে তাৰ লগত জড়িত কলা কুশলী দেশ বিদেশৰ কালিও আমি বহু শিল্পীক লগ পাইছোঁ তেওঁলোকৰ লগত মাষ্টাৰ ক্লাছেছ আছে তেওঁলোকক আমি সুধিব পাৰোঁ যে কিদৰে তেওঁলোকে ছবি কৰে তেওঁলোকক মানে কি কি সুবিধা অসুবিধা ইমান কথা জানিব পৰা সুযোগ আচলতে অসমত আগতে নাছিলে গতিকে এই সুবিধাসমূহ মই ভাবোঁ যে আমাৰ যিসকল অভিনয়ৰ প্ৰতি আগ্ৰহী শিল্পী আছে বা কলা কুশলী আছে সকলোৰে বাবে সুবিধা হ'ব সঁচাকৈ যে নিজে অভিজ্ঞতাখিনি যেতিয়া কয় সেইখিনি অভিজ্ঞতা আচলতে ব্যক্তিগত জীৱনত পোৱাৰ অভিজ্ঞতা আৰু বা যেতিয়া এই বতৰটো বৰ সুন্দৰ উৎসৱমুখৰ বতৰ পূজা গৈছে শৰতৰ বতৰ শেৱালি ফুলাৰ বতৰ এই বতৰটোত আকৌ ইয়াতো বন্তি জ্বলি আছে আৰু এই বতৰতে আপোনাৰ ছবি উপস্থাপন হৈ আছে এইটো খুব ভাল লগা কথা আৰু মই তাকে কৈছোঁ জ্যোতি চিত্ৰবন আচলতে অলপ বছৰ আগলৈকে কিন্তু এনেধৰণৰ চিন্তা আমাৰ কাৰো মনত অহা নাছিলে আচলতে কিন্তু এইটো যে ইমান সুন্দৰ এটা চিন্তা যে ছবিবোৰ আমাৰ মাজলৈ লৈ আহি পুনৰ মানুহৰ মাজত আমি সদায় কৈ থাকোঁ যে আমাৰ ছবিৰ দিনবোৰ ভাল নহয় কিন্তু মই ভাল নহয় বুলি নকওঁ অলপ কম ভাল সময় কিন্তু আকৌ নিশ্চয় ভাল সময় ঘূৰি অহা যেন লাগিছে যে এতিয়া আমি ইয়াত দেখা পাইছোঁ কালি চালোঁ কানিন আজি চালোঁ প্ৰভাতী পক্ষীৰ গান প্ৰথম দিনা আৰম্ভণি হৈছে ভগা খিৰিকী অসমীয়াও ইমান ভাল ভাল ছবিসমূহ পুৰণি নতুন সকলো দেখুওৱা হৈছে আৰু কেইবাখনো ছবি চাইছোঁ বিদেশী ছবি ইমান ধুনীয়া ধুনীয়া গতিকে এইবোৰ চাই আচলতে আমাৰো শিকিব লগা বহুত আছে এনেকুৱা পৰিৱেশ মই বিচাৰোঁ যে সদায় হৈ থাকক আৰু পুৰণা বুলি কোৱাৰ লগে লগে পুৰণা যেতিয়া ছবিসমূহ আমি চাই আছোঁ তাতে তাৰ মাজত আমি অতীতটোক বিচাৰি পাইছোঁ আপোনাৰ হয়তো শৈশৱটো বিচাৰি পাইছে শৈশৱতে ছবিলৈ ছবি চাবলৈ যোৱা মুহূৰ্ত মই এখন যিখন আজি চালোঁ প্ৰভাতী পক্ষীৰ গান এখন সৰুতে বহুত সৰুতে চাইছিলোঁ তেতিয়াও টিভিত দিছিলে তাৰ বহুত আগতে ৰিলিজ হৈছিলে হয়তো টিভিত মোৰ মা দেউতাৰ লগত একেলগে বহি চোৱা তেতিয়া দেওবাৰে অসমীয়া ছবি দিয়ে সেইটো সেই মুহূৰ্তলৈ মনত পৰিছে আৰু খুব ভাল লাগিছে যে অসমীয়া ছবি চোৱাৰ যিটো আচলতে কালচাৰ বুলিয়ে ক'ব লাগিব সেই কালচাৰটো আমাৰ সময়ত কিন্তু খুব আছিলে আমি দেওবাৰে যেতিয়া বন্ধ থাকে আমি অসমীয়া ছবি চাবলৈ মা দেউতাৰ লগত যাওঁ মই বিচাৰোঁ যে সেই নিয়মখিনি আকৌ ঘূৰি আহক আকৌ মানুহ ছবি চাবলৈ আহক নাই নাই সৰুতে আচলতে মই এটা সঁচা কথা কওঁ যে অভিনয় মই সাংঘাতিক ভাল পাওঁ কিন্তু অভিনেত্ৰী মোৰ বাবে সঁচাকৈ এটা বহুত ডাঙৰ আসন আৰু সেই আসনটোক নিজকে ৰাখিব পৰাৰ ক্ষমতা মোৰ নাছিলে মই ইমান সাহস কৰিব পৰা নাছিলোঁ কিন্তু মোৰ সৌভাগ্য যে মানুহে মৰম কৰিলে আৰু মই একেবাৰে সাধাৰণ ছোৱালী আৰু এই সাধাৰণ ছোৱালীজনীক আজি আইমী বৰুৱা বুলি চিনাকি দিব পাৰিছে একমাত্ৰ ৰাইজৰ মৰমৰ বাবে আৰু তাৰ বাবে মই চিৰকৃতজ্ঞ
আপোনাৰ ছবিবোৰ যেতিয়া চাই তেতিয়া প্ৰতিখন ছবিয়ে বা ভাইমমানৰ মঞ্চত আপোনাৰ অভিনয় মই যেতিয়া চাইছিলোঁ বিশেষকৈ পখিলা পখিলাৰ মঞ্চটো কপাই তুলিছিলে সমগ্ৰ অসম পখিলাত বহুকেইটা চৰিত্ৰ আছিলে এজনী প্ৰথম খুব সাধাৰণ ছোৱালী তাৰপিছত এগৰাকী পাগলী তাৰপিছত এগৰাকী ছয় বছৰীয়া ছোৱালী এজনী পাগলী কেৰেক্টাৰটোৱে মানে বিশেষকৈ চুই গৈছিলে আৰু বিশেষকৈ আপোনাৰ ফলকনি তুলিছিলে পাগলীখিনি কৰিবলৈ এটা কথা হৈছিলে মোৰ যে মই ৰিহাৰ্চেল জাষ্ট আৰম্ভ হোৱাৰ আগে আগে আমি সেইটো সময়ত শৰাইঘাট ব্ৰিজত খুব জাম হয় মোৰ ইমান কপাল ভাল এদিন জামত ৰৈ আছোঁ এগৰাকী মানুহ পাৰ হৈ গ'ল কাপোৰ কানি বেয়া মই অনুভৱ কৰিছোঁ যে মানসিকভাৱে মানুহগৰাকী স্থিৰ নহয় সেই মানুহগৰাকী যেতিয়া পাৰ হৈ গৈছিলে মই তেওঁক সেই জামতে গাড়ীখন ৰখাই তেওঁক পিছে পিছে প্ৰায় আধা কিলোমিটাৰমান খোজকাঢ়ি গৈছোঁ আৰু তেওঁক চাইছিলোঁ তেওঁ কেনেকৈ কথা কয় মানুহে কিবা জোকালে কেনেকৈ তেওঁ ৰিয়েক্ট কৰে তেওঁ কাপোৰ তেওঁ মাজে মাজে খজুৱাই গাটো কিবা মূৰটো খজুৱাই গাটো খজুৱাই সেইখিনিয়ে মোক মোৰ বাবে ইমান সহায় কৰিলে পাছত যিমান মানুহে মোক চাই পেলাই কোনোবাই যদি কৈছে যে মোৰ কিবা অকণমান ভাল হৈছে মই আজিও সেই ব্যক্তিগৰাকীৰ প্ৰতি কৃতজ্ঞ যে তেওঁৰ বাবে যি অকণমান মই পাৰিছোঁ তেওঁক চাই কৰিছিলোঁ আচলতে তাৰ পূৰ্বে আকৌ আপোনাৰ চলগৰি ভাল লগা এটা কথা যে যেতিয়া যিটো কৰিছোঁ চৰিত্ৰ আইমণি কৰিছিলোঁ এসময়ত মইনাজান কৰিছিলোঁ আইমণি বুলি মাতে মেঘৰঞ্জনী মই চিৰিয়েল দুখনেই কৰিছোঁ মেঘৰঞ্জনী মোক এতিয়াও সোধে যে বেনীডাল কেনেকৈ গাঁঠিছিলে আৰু তাৰপিছত আইমণি সময়ত আইমণি বুলি মাতে মেঘৰঞ্জনীৰ সময়ত মেঘৰঞ্জনী বুলি মাতিছিল গতিকে যেতিয়া যি চৰিত্ৰ কৰিছোঁ ভাল লগা কথা আছে ৰাইজে সেই চৰিত্ৰ হিচাপে গ্ৰহণ কৰিছে আৰু সেইবাবে মই কওঁ যে মই পৃথিৱীত চাগে আন একো কাম কৰিয়েই ইমান সুখী হ'ব নোৱাৰিলোঁ হয় এগৰাকী অভিনেত্ৰী হিচাপে যেনেকৈ সুখী সুন্দৰ আৰু আইমী বৰুৱাৰ কথা যদি বিশেষকৈ ক'ব লাগে তেনেহ'লে আমি বলিউডত সাধাৰণতে দেখি থাকোঁ খুব অভিনেতা অভিনেত্ৰীসকলে খুব মেইনটেইন কৰে নিজৰ শৰীৰ চৰ্চাই হওক আৰু আইমী বৰুৱা অসমৰ একক হৈ পৰিছে বিশেষকৈ অভিনেত্ৰীসকলৰ ভিতৰত নিজকে খুব সুন্দৰকৈ আইমী বৰুৱা বয়স কিমান এতিয়া মই সুধিবও নালাগে আৰু স্ক্ৰীণত চালে সেইটো কেতিয়াও ধৰিব যে নোৱাৰে সেয়া সঁচা কথা মই এটা কথা কওঁ মেইনটেইন কিন্তু ভাল লাগে নিজকে কোনোবাই যদি কয় যে আপুনি ভালকৈ মেইনটেইন কৰিছে মই অতি গৌৰৱ কৰোঁ কয় যে মোৰ দুটা কেঁচুৱা মানে ল'ৰা 4 বছৰ ছোৱালী 2 বছৰ কিন্তু এতিয়াও কলেজত সেই গাৰ্লছ কলেজলৈ যোৱা যেন মানুহে হয়তো কয় মই কোৱা কথা নহয় এইটো ভাল লাগে কোনোবাই ক'লে যে দেখিবলৈ ভাল হৈ আছে বুলি কিন্তু এটা কওঁ যে মই কিন্তু মই কেতিয়াও কোনো ধৰণৰ বিশেষ ডায়েট মেইনটেইন নকৰোঁ এনেকুৱা ধৰণৰ যে প্ৰটিন ডায়েট অকল প্ৰটিনেই খাব লাগে বা অদ্ভুত অদ্ভুত কিছুমান ডায়েট আজিকালি ওলাইছে কিটো ডায়েট মই কেতিয়াবা নাম নুশুনা ডায়েট মই কেতিয়াও ফ'ল' নকৰোঁ মই আজিও সঁচাকৈ কওঁ যে মোৰ এতিয়াও খোৱা বোৱা অভ্যাস মোৰ ককা আইতাই যি খাইছিলে একদম সেইটো ডায়েটে আছে মোৰ পূৰা পঁইতা ভাত মই কওঁ আৰু মই এতিয়াও এনেকুৱা যে মিঠাতেল দিয়ে মই সেই টেঙা তৰকাৰী খাওঁ মানে আমাৰ কম তেল দিয়া মাছৰ আঞ্জা মানুহে কিছুমানে মনত হয়তো ভুল ধাৰণা এটা থাকে যে কম খায় বেলেগ খায় মোক কিছুমানে সুধিছে আপুনি চাগে তেল নাখায় এইটো একেবাৰে ভুল কথা কিন্তু আৰু মই এতিয়াও এইটো বিশ্বাস কৰোঁ আমাৰ মানুহৰ মানসিকতা কেনেকুৱা আপুনি ধৰক কি খাইছে বুলি সুধিলে বোলে মই এভাকাডো খাইছোঁ যিটো মোৰ মা দেউতাই আইতাহঁতে নামেই শুনা নাছিলে এভাকাডো কি বস্তু পিন্ধেই নাখাই বুজিয়ে নাপাব কিন্তু যেতিয়া আপুনি শুনিব যে এইটো বস্তুৰ কেজি 1500 টকাতকৈ বেছি তেতিয়া ভাবিব এইটো কাম দিব চাগে দাম আছে আপুনি যদি কয় যে কি খালা বোলে মই মালভোগ কল এটা খালোঁ এই 4 টকীয়া বস্তু এইটোৰ কাম নহ'ব কিন্তু মই এটা বিশ্বাস কৰোঁ যে থলুৱাভাৱে যিখিনি আমাৰ বস্তু ইয়াত উৎপাদিত হয় সেইখিনি আমাৰ পৰিৱেশৰ লগতে আমাৰ স্বাস্থ্যৰ বাবে উপযোগী বুলি ভাবোঁ মই তেনেকৈ মোৰ ককা আইতাৰ দিনততো কেতিয়াও অদ্ভুত অদ্ভুত বেমাৰ ওলোৱা নাছিলে থাইৰয়ড কেতিয়াও শুনা নাছিলে তেওঁলোকে বা তেওঁলোকে এইবোৰ কিবা অদ্ভুত অদ্ভুত নাম এই বেমাৰবোৰ কেতিয়াও শুনাই নাছিলে কাৰণ তেওঁলোকৰ নাছিলে গতিকে মই সদায় বিচাৰোঁ যে ঘৰত হোৱা খেতিৰে মই নিজৰ সৰু সৰু মোৰ খেতি অকণমানো আছে তেনেকুৱা শাক চব্জি খাওঁ মই ঘৰত পৰা মিঠাতেল চাউল ভাত যিবোৰ সাধাৰণকৈ সেইখিনিয়ে খাওঁ কিন্তু এটা কথা যে মোৰ লাইফষ্টাইলটো মোৰ ৰাতিপুৱা 5টা বজাত আৰম্ভ হয় আৰু নিশা 10:30 মোৰ শেষ এইখিনি কথা এইটো কাৰণে ওলাল আৰু এইটো কাৰণে এই মঞ্চৰ পৰা এই মহোৎসৱৰ এই পৰিৱেশটোৰ পৰা এটা আমাৰ মানে যিসকল অসমৰ ৰাইজ তেওঁলোকে চাই আছে তেওঁলোকে এটা ইনফৰ্মেশ্যন আৰু এটা মেছেজ পাইছে যে স্বাস্থ্যৰ সচেতন স্বাস্থ্যৰ যতন অত্যন্ত জৰুৰী বৰ্তমান মই আৰু এটা কথা দিম মই কোনো ধৰণৰ এক্সাৰচাইজ নকৰোঁ কেতিয়াবা সময় পালে অকণমান আসন কৰোঁ য়োগা আৰু এটা কৰোঁ কি মই ৰাতিপুৱাৰ পৰা ৰাতিলৈকে মোৰ প্ৰয়োজনীয় কামখিনি আৰু মোৰ ল'ৰা ছোৱালীকেইটাৰ কামখিনি যদি মই ঘৰত থাকোঁ মই নিজে কৰোঁ খোৱা ৰন্ধাৰ পৰা সিহঁতক গা ধোৱাৰ পৰা কাপোৰ পিন্ধোৱাৰ পৰা মালিচ কৰাৰ পৰা চব আৰু এইটো মোক ঘৰত যিসকলে সহায় কৰে তেওঁলোকেও ক'ব তেওঁলোকে মোক কয় যে আমাক কিয় ৰাখিছে যদি একো কৰিবই নিদিয়ে এইটো মানে হয় কি নহয় যেতিয়া শ্বুটিং থাকে কিন্তু মই তেওঁলোকৰ ওপৰত দায়িত্ব নিৰ্ভৰশীল কাৰণ শ্বুটিং হ'লে মই ওলাই আহিব লাগে কিন্তু ঘৰত থাকিল আৰু মই এটা কথা বিশ্বাস কৰোঁ যে ল'ৰা ছোৱালীৰ প্ৰতি দায়িত্ব মাক হৈছোঁ যেতিয়া মোক যদি কেতিয়াবা কোনোবাই কয় যে এগৰাকী খুব ভাল অভিনেত্ৰী আছিলে কিন্তু একে সময়তে যদি মোক কয় যে খুব
বেয়া মাক বা পত্নী আছিলে মোৰ বৰ দুখ লাগিব গতিকে মোৰ বাবে ভাল মাক আৰু পত্নী হোৱাটো বেছি জৰুৰী একে সমানে যদি ভাল অভিনেত্ৰী হ'ব পাৰ ভাল কথা তাৰমানে কথাটো এনেকুৱা যে মঞ্চত যদি সফল অভিনেত্ৰী তেনেহলে পৃথিৱীৰ মঞ্চত এগৰাকী সফল মাতৃ হ'ব পাৰিছে গৃহিণী হ'ব পাৰিছে সফল হৈছে নাই নাজানো কিন্তু চেষ্টা কৰিছোঁ হয় জীৱনটো এখন ৰংগমঞ্চ পৃথিৱীখন আৰু খুব সুন্দৰ কথা বতৰাৰে আইমীবাৰ লগত পাতি আছোঁ আৰু আইমীবাৰ অন্যতম এটা পৰিচয় হৈ যায় যেতিয়া খুব সুন্দৰ অভিনয়েৰে জেতুকা পাতৰ দৰে আহিছিলে জেতুকা পাতৰ দৰে একদম ৰজন ভাল লগা মোৰ খুব ভাল লগা এখন ছবি ৰজত কমলো পাইছিলে আৰু সেইখন ছবি আচলতে অন্তৰৰ একদম কোনোবা এটা কোণত চুই যায় মই ভাবোঁ প্ৰত্যেকখন ছবি আমাৰ নিজৰ অভিনয় কৰা ছবি প্ৰিয় হয় কিন্তু তাৰ পাছতো কেতিয়াবা কিছুমান ছবি যেতিয়া ডাইলগবোৰ কৈ থাকি এনেকুৱা লাগে যে নিজৰ মনৰ কথাখিনিকে কৈ আছোঁ আৰু মই ভাবোঁ ৰাইজেও তেনেকুৱা ছবিবোৰ বেছি গ্ৰহণ কৰে আৰু তাত আপোনাৰ লুকটো বৰ বেলেগ বৰ বেলেগ তাত মেকআপ নাছিলে উল্টা ক'লা ৰং সানি দিছিলে মই প্ৰথম দিনা কিন্তু মোক যেতিয়া মই মেকআপত বহিছোঁ যদুদাই প্ৰথম কোৱা নাছিল যে ৰংটো ক'লা হ'ব মোক খালি কৈছে যে তুমি বহি থাকা আৰু মেকআপ আৰ্টিষ্টে কৈছে সন্মুখত আইনাখন নিদিবা আৰু বহি আছোঁ আৰামছে শেষত যেতিয়া আইনাখন দিছে ক'লা কেট কেটকে আমাৰ সাধাৰণতে কি হয় মানসিকতা যে ছবি কৰিম ধুনীয়াকে ওলাম তাৰপিছত ধুনীয়া হ'ব লাগিব তাৰপিছত যদুদাই কৈছে যে নাই নাই এনেকুৱাই হ'ব চৰিত্ৰটো মই গম পাইছিলোঁ যে এগৰাকী কৈৱৰ্ত সম্প্ৰদায়ৰ ছোৱালী কিন্তু ৰংটো যে ক'লা হ'বটো ভবা নাছিলোঁ যদুদাই কৈছে নাই ঠিক লাগিব তুমি চোৱা কিন্তু পাছত যেতিয়া সমালোচকসকলৰ কথা শুনিলোঁ তেতিয়া অনুভৱ কৰিলোঁ যে যদি ক'লা নহ'লো হয় চাগে বেয়া লাগিলে নহয় নহয় আৰু সেইটো একদম মানে কোনো গ্লেমাৰছ নহয় কেৰেক্টাৰটো সকলোৱে দেখিছে ইতিমধ্যে আৰু তাৰ যিটো গীত আছিলে এটা পুৱাৰ হাঁহি ইমান ভাল পাওঁ মই ইমান ভাল পাওঁ মানে গানটো শুনিলে একদম শীতল লাগি অহা বুলি যেতিয়া ঠাণ্ডা লাগি যায় বিৰাট ধুনীয়া বিৰাট আমি সেইটো গান শ্বুট কৰিছিলোঁ ৰাতিপুৱা 3:30 বজাত ব্ৰহ্মপুত্ৰ পাৰত খুব ধুনীয়া আছিলে গানটো আৰু সেই গানটো কথা ওলাইছে এতিয়া কেতিয়াবা হয়তো আপুনি গুণগুণাই নে অভিনেত্ৰীৰ উপৰিও কেতিয়াবা গুণগুণা খুব বেয়া গুণগুণাও মোৰ বাৰ মতে মানে মোৰ এগৰাকী বাইমী দুগৰাকী ছোৱালী মোৰ বাৰ মতে মই যদি কাৰোবাক এটা গান গুণগুণাই শুনাই দিওঁ সি জীৱনত আৰু গান শুনিবলৈ ইচ্ছা নকৰে মানে এইটো আমাৰ কেতিয়াবা প্ৰচেষ্টা থাকে যে যিসকল খুৰীয়া তেওঁলোকৰ মুখেদি শুনে অসুৰৰ মুখেদি শুনে এতিয়া প্ৰচেষ্টাটো চলিব চলিব পাৰে সকলোকে খালি ধুনীয়া মুখ এখনৰ মাজেদি যেতিয়া সুন্দৰ মানে গীতৰ গুচি যায় তেতিয়া ভাল লাগিব যদি বেয়াও শুনে খালি মোক আগৰদৰে মৰম চেনেহ কৰি থাকিব গাবলৈ চেষ্টা কৰে মানে স্কেল বুলি ক'লে সাধাৰণতে মই সেই যে আমি সৰুতে যিটো চেপেটা সেইপাত স্কেলে চিনি পাওঁ গতিকে জ্যামিতিৰ গতিকে চেষ্টা কৰিছোঁ পুৱাৰ হাঁহি চেঁচা বতাহ জাকে দৰদি দৰদি হৃদয়ৰ খবৰ আনে অন্তৰৰ পৰা বিশ্বাস কৰোঁ যে গৌৰৱেৰে কওঁ যে মই যিজন মানুহৰ লগত আছোঁ তেওঁ সঁচাকৈ এজন ভাল মানুহ কথা দি কথা ৰখা মানুহ গতিকে সেইজন মানুহৰ সেইজন মানুহৰ বিষয়ে ৰাইজৰ ওচৰত গৈ ক'বলৈ মোৰ ভাল লাগে আৰু যিজন মানুহক মই সন্মান কৰোঁ মই বিশ্বাস কৰোঁ যে তেওঁ ৰাইজৰ হৈ কাম কৰিব আৰু অতি কম বয়সতে তেওঁৰ এটা ডাঙৰ গধুৰ দায়িত্ব পাইছে গতিকে সেই দায়িত্বখিনি যাতে তেওঁ আৰু ভালকৈ কৰিব পাৰে সেইবাবেহে আচলতে মই ৰাইজৰ ওচৰলৈ যাওঁ এইটো কিন্তু মোৰ কোনো ৰাজনৈতিক এনেকুৱা ধৰণৰ পৰিকল্পনা নহয় যে ভৱিষ্যতে মই ৰাজনীতিৰ লগত জড়িত হ'ম